কথা প্ৰিয়ম শইকীয়া, আবৃত্তি নিকিতা বৰুৱা। এক জয়াল ৰাতি। ৰাতিটো ক্ৰমান্বয়ে জয়াল হৈ আহিছে। চহৰখনৰ মানুহবোৰো নিদ্ৰা দেৱীৰ কোলাত আছে। কোলাহলবোৰো কমি গৈছে। জোনবাইটোৱেও ডাৱৰৰ আঁৰত মুখ লুকুৱাইছে। তৰাবোৰৰ চিকমিকনিও কমি গৈছে। গছত বহি থকা ফেঁচাটোৱেও প্ৰহৰ পাৰ হোৱাৰ উৰুলি দিছে। চাৰিওফালে সকলো স্তব্ধ হৈ পৰিছে। মৃদু বতাহত গছৰ পাতবোৰেও কঁপিব ধৰিছে। ৰাজপথটো উকা হৈ আছে, কিয়নো ৰাতিটো যেন ক্ৰমান্বয়ে জয়াল হৈ আহিছে।